জুবিন দাৰ লগত আমাৰ ব্যক্তিগত সম্পৰ্ক আছিলে গৰিমাবোৰ লগত আমাৰ ব্যক্তিগত সম্পৰ্ক খুবেই ভাল সম্পৰ্ক আছিলে অত্যন্ত দুখত আছোঁ আৰু জুবিন দাৰ গান শুনিয়েই আমি আমাৰ যৌৱন পাৰ কৰিছোঁ আৰু আহি পেলাই জুবিন দাৰ গান শুনিয়ে শুনি আমি এগৰাকী আমি মানুহ হৈছোঁ যৌৱনৰ পৰা মানুহ হৈছোঁ মোৰ একেবাৰে অনামিকাৰ পৰা মায়াৰ পৰা নিজ হাতৰে কেইচেট কিনা মোৰ মনত পৰে গতিকে মই অত্যন্ত জুবিন প্ৰেমী আছিলোঁ আৰু জুবিন দা আমাৰ মাজৰ পৰা ওলাই গ'ল অত্যন্ত দুখিত অত্যন্ত কষ্টত আছোঁ সমগ্ৰ অসমবাসীয়ে কষ্টত আছে আৰু জুবিন দাৰ অবিহনে অসমীয়া জাতি আৰু কিমান দিন এনেকৈ কষ্টৰে থাকিব সেইটা ভাবিলেও দুখ লাগে গতিকে এটা কথা ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ জুবিন দা য'তেই আছে অসমীয়াবাসীক অসমীয়া প্ৰত্যেকজন অসমীয়াই তেখেতে ভাল স্থানত থাক থাকিব বুলি প্ৰাৰ্থনা কৰিছে আৰু জুবিন দা য'তে আছে তাৰ পৰাই অসমৰ অসমৰ প্ৰত্যেকগৰাকী মানুহক অসমক আশীৰ্বাদ কৰি থাকিব বুলি মই ভাবোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিমানখিনি ৰাইজে কৈছে তেনেকেই কৰিব গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপোনালোকে দেখিছে যোৱা চাৰিদিন ধৰি কেনেকৈ জুবিন দাক বিদায় দিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰত্যেকটো কথা বা প্ৰত্যেকটো বস্তুৰ নিজা নিজে উদ্যোগ লৈছিলে গতিকে আজি ৰাতিপুৱা এটা তেখেতে উচিত সিদ্ধান্ত দিছে যে যিটো ফেষ্টিভেলত জুবিন দা গৈছিলে শ্যামকান্দ মহন্ত ডাঙৰীয়াৰ সেই ফেষ্টিভেলটো বেন কৰি দিছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আৰু উচিত সিদ্ধান্ত ল'ব বুলি মই আশাবাদী বা মই এই সম্পৰ্কে তেখেতৰ লগত যিহেতু কথাও পাতি আছোঁ আৰু উচিত সিদ্ধান্ত ভাল সিদ্ধান্ত অসমৰ ৰাইজে বিচৰা ধৰণে নিশ্চয়কৈ পাব নাজানো কিন্তু যদি চৰকাৰে তেনেকুৱা ডিমাণ্ড মানুহ ৰাইজে তেনেকুৱা ডিমাণ্ড কৰে সেই গোটেইখিনি চৰকাৰে প্ৰিজাৰ্ভ কৰিব লাগে বুলি ডেফিনেটলি জুবিন গাৰ্গ ডাঙৰীয়াৰ যি যি গান আছিলে বা তেখেতৰ যিসমূহ সৃষ্টি আছিলে সেইখিনি কোনোপধ্যে আমি চৰকাৰে অথলৈ যাবলৈ নিদিওঁ এয়া অসমৰ ৰাইজক আমি প্ৰতিশ্ৰুতি দিছোঁ এটা কথা মই আকৌ কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই গোটেই কথাটো অত্যন্ত চিৰিয়াছলি লৈছে অত্যন্ত চিৰিয়াছলি লৈছে মোক প্ৰথম দিনাখনেই তেখেতে কৈছিলে যে এইকেইদিন আৰু বাকী যদি কিবা কাম আছে তহঁতে কৰ মই এইটো মোক আৰু বেলেগ কথা ফোনো নকৰিবি বেলেগ কথাৰ কাৰণে নকবিও ইলেকশ্যনে চলি আছে বা অন্য কিবা আছে গতিকে এই বস্তুটোত যিহেতু জুবিনক আমি অত্যন্ত ভাল পাইছিলোঁ তেনেকৈ গোটেই কামটো মই নিয়াৰিকৈ কৰিব পাৰোঁ সেইটোত মোক কনচেনট্ৰেট কৰিব দে কিবা থাকিলে বাকী কথাবিলাক তহঁতে চাবি গতিকে গতিকে মই ভাবোঁ শ্ৰী মুখ্যমন্ত্ৰী ডাঙৰীয়া অত্যন্ত চিৰিয়াছ আৰু জুবিন দা আমাৰ সম্পদ জুবিন দা আমাৰ অত্যন্ত নিকট আত্মীয় আমাৰ মোৰ নহয় অকল অসমৰ প্ৰত্যেকগৰাকী অসমৰ অসমীয়াৰ গতিকে জুবিন দাক যদি কোনোবাই বিপদে পেলাইছিল তেনেকুৱা মানুহক নিশ্চয় কৰি সাৰি যাবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক কোনো বুদ্ধি নিদিয়ে